নাড্ডা আহি নির্বাচনী বিকুল বজালে অসমত সম্মুখত 2024ৰ লোকসভা নির্বাচন নমস্কাৰ আপোনালোকে চাই আছে প্ৰাগ নিউজ ডিজিটেলৰ বিশেষ অনুষ্ঠান প্ৰাগ ফোকাস ২০২৪ বৰ্ষৰ যি লোকসভা নিৰ্বাচন মাজত মাত্ৰ প্ৰায় ৩ মাহমান বাকী আৰু এতিয়া বিভিন্ন দল আৰু বিভিন্ন লোকে নিৰ্বাচনী প্ৰস্তুতি অব্যাহত ৰাখিছে আৰু তাৰ মাজতে বিজেপিয়ে এতিয়া অধিক তৎপৰ হৈ ২০২৪ৰ লোকসভা নিৰ্বাচনলৈ বুলি আগবাঢ়িছে আৰু তাৰ মাজতে কালি গুৱাহাটীত উপস্থিত হৈছিলেহি জেপি নাড্ডা আৰু তেওঁ এতিয়া ২০২৪ৰ যি বিজেপিৰ ৰণকৌশল সেই ৰণকৌশলৰ বুজ লবলৈ গুৱাহাটীত আহি উপস্থিত হৈছে বুলি জানিব পৰা গৈছে দুটা দিনৰ বিশেষ কাৰ্যসূচী হাতত লৈ গুৱাহাটীত উপস্থিত হৈছেহি জেপি নাড্ডা আৰু এতিয়া জেপি নাড্ডাক কেন্দ্ৰ কৰি বিজেপি দলটোৱে বিভিন্ন নিৰ্বাচনী কৌশল আৰু বিভিন্ন নিৰ্বাচনী কাৰ্যকলাপ এই দুদিন অসমত বজাই ৰাখিব আৰু এই সন্দৰ্ভতে আজি আমি প্ৰাগ ফোকাসত আলোচনা কৰিম প্ৰাগ ফোকাসত এই সন্দৰ্ভত সবিশেষ আলোচনা কৰিবলৈ আমাৰ লগত উপস্থিত আছে সহযোগী সংবাদকৰ্মী অঞ্জুমান ভৰদ্বাজ অঞ্জুমান ভৰদ্বাজে জেপি নাড্ডাৰ যি কাৰ্যসূচী সেই কাৰ্যসূচীৰ সন্দৰ্ভত সবিশেষ তথ্য ব্যক্ত কৰিব লগতে ২০২৪ৰ নিৰ্বাচনলৈ বিজেপি বৰ্তমান কেনেদৰে সাজু হৈছে সেই সন্দৰ্ভতো আমাক সবিশেষ তথ্য আগবঢ়াব হয় অঞ্জুমান কি জনাব হয় ৰিজা আচলতে কালি বিজেপিৰ ৰাষ্ট্ৰীয় সভাপতি জে পি নাড্ডা আহি গুৱাহাটীত উপস্থিত হয় গুৱাহাটীত উপস্থিত হোৱাৰ মুখ্য লক্ষ্য আৰু উদ্দেশ্যটো হৈছে 2024ৰ লোকসভা নিৰ্বাচনৰ পূৰ্বে ইতিমধ্যে তেওঁলোকে এটা কথা পৰিকল্পনা কৰিছে বা বিজেপিয়ে এটা ৰণকৌশল ৰচনা কৰিছে যে বৰ্তমান সময়ত বিজেপিৰ যি প্ৰাথমিক ভেটি ৰাজ্যসমূহৰ পৰা সুদৃঢ় কৰি যাতে তেওঁলোকৰ যি টাৰ্গেট বা লক্ষ্য যি 350ৰো অধিক আসন লাভ কৰা সেয়া যাতে লোকসভা নিৰ্বাচনত সফল ৰূপত ৰূপায়ণ কৰিব পৰা যায় কালি জে পি নাড্ডা আহি পোনপ্ৰথমতে কইনাধৰাত তেখেতে নৈশ যাপন কৰে আজি তেখেতে কইনাধৰাৰ পৰা এক বিশাল ৰেলী উলিয়াব যি বিশাল ৰেলী বিজেপি কাৰ্যনিৰ্বাহক যি সভা অনুষ্ঠিত হ'ব শ্ৰীমন্ত শংকৰদেৱ কলাক্ষেত্ৰত ইয়ালৈকে যাব এইখন কাৰ্যনিৰ্বাহক সভাত বৰ্তমান সময়ত বিজেপিৰ ৰাষ্ট্ৰীয় সভাপতি জে পি নাড্ডাৰ সৈতে উপস্থিত থাকিব অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা অসমৰ পৰা দুই কেন্দ্ৰীয় মন্ত্ৰী ক্ৰমে ৰামেশ্বৰ তেলী আৰু সৰ্বানন্দ সোণোৱাল তাৰোপৰি ৰাজ্যসভাৰ সাংসদ কামাখ্যা প্ৰসাদ তাছাকে আদি কৰি ৰাজ্যিক বিজেপিৰ যিসকল শীৰ্ষস্থানীয় নেতা অসম বিজেপিৰ যি কেন্দ্ৰীয় আহ্বায়ক বৈজয়ন্ত পাণ্ডা তেখেতো উপস্থিত থাকিব এই সমগ্ৰ ঘটনাটো যেতিয়া আমাৰ সন্মুখত পৰিস্ফুট হৈ পৰিছে তেতিয়া কিন্তু এটা কথা উল্লেখ কৰিব লাগিব যে এই সমূহ ব্যক্তিক একেলগে আলোচনাৰ কাৰণে মতাৰ কাৰণ এইটোৱেই যাতে প্ৰতিখন জিলা প্ৰতিটো মণ্ডল প্ৰতিটো বুথত থকা প্ৰতিসকল কৰ্মীয়ে লোকসভা নিৰ্বাচনৰ পূৰ্বে বিজেপিৰ কামসমূহত জড়িত হৈ পৰে ইতিমধ্যে আমি দেখিছোঁ যে জে পি নাড্ডা অসমত দুদিনীয়া কাৰ্যসূচীৰে আহিছে এই দুদিনীয়া কাৰ্যসূচীত তেখেতে বহুকেইখন সভাত নিজৰ মত প্ৰকাশ কৰিব ইতিমধ্যে তেওঁ পৃথকে যি ইউথ যাক BJYM বুলি কোৱা হয় বিজেপি যুৱ মৰ্চা এই যুৱ মৰ্চাৰ লগত তেওঁ পৃথকে আলোচনা কৰিব যিসকল মহিলা আছে তেওঁলোকৰ লগত মহিলা মৰ্চাৰ লগত পৃথকে আলোচনা কৰিব অৰ্থাৎ বিজেপিয়ে বৰ্তমান সময়ত এইটো কথা অতি সুদৃঢ়ভাৱে প্লেন বনাইছে বা তেওঁলোকে পৰিকল্পনা কৰিছে যিধৰণে ৰাহুল গান্ধীয়ে ভাৰত জোৰো ন্যায় যাত্ৰা বৰ্তমান সময়ত অসমৰ মাজেদি লৈ যোৱাৰ কথা ঘোষণা কৰিছে যিয়ে বৰ্তমান সময়ত ভাৰতবৰ্ষৰ ৰাজনীতিত এটা প্ৰভাৱ পেলাব বুলি ভাবিছে তাৰ পূৰ্বেই বিজেপিয়ে কি ধৰণে নিজৰ ছ'চিয়েল ইঞ্জিনিয়াৰিঙৰ জৰিয়তে বৰ্তমান সময়ত নিজৰ কামসমূহ শুদ্ধ আৰু সঠিক ৰূপত কৰিব পাৰে সেই পৰিকল্পনা ইতিমধ্যে যুগুত কৰিছে আমি যদি বৰ্তমান অসমৰ ৰাজনীতিৰ কথালৈ চাওঁ তেন্তে আমি বহু সময়ত দেখিছোঁ যে অসমৰ বহু বৰ্তমান সময়ৰ লোকসভাৰ সাংসদে কিন্তু আসন হেৰুওৱাৰ পথত আগবাঢ়িছে কাৰণ বৰ্তমান বিজেপিয়ে ৰিপৰ্ট কাৰ্ড যাক তেওঁলোকে প্ৰাথমিক স্তৰত কেনেধৰণে লোকসকলে কাম কৰিছে বা যিধৰণে সাংসদজনে কাম কৰিছে নে নাই সেই সম্পৰ্কত ইতিমধ্যে কিন্তু ৰিপৰ্ট কাৰ্ড কেন্দ্ৰীয় নেতৃত্বৰ ওচৰ পাইছেগৈ সেয়েহে জে পি নাড্ডাই নিজেও অসমলৈ আহি এবাৰ অসমৰ গোটেই পৰিৱেশটো অধ্যয়ন কৰিছে যাতে পূৰ্বতে টিকট দিয়া সাংসদসকলে এইবাৰ টিকট লাভ কৰিবনে নকৰে এই বিষয়টোক লৈ কিন্তু বৰ্তমান সময়ত জে পি নাড্ডাৰ মনত হয়তো নিশ্চয় কিছু পৰিকল্পনা আছে আৰু সেইসমূহ ৰিপৰ্ট কাৰ্ড যেতিয়া কেন্দ্ৰীয় কমিটিখনত আলোচনা হ'ব বিজেপিৰ তাৰ পাছতে অসমত প্ৰাৰ্থী তালিকা চূড়ান্ত কৰিব আৰু বিজেপিয়ে এইটো কথা স্পষ্ট কৰি দিছে ইতিমধ্যে বহু সময়ত চৰ্চা হৈছে 13 জানুৱাৰীৰ পৰা লোকসভা নিৰ্বাচনৰ আনুষ্ঠানিক যি প্ৰচাৰ সেয়া বিহাৰৰ পৰা প্ৰধানমন্ত্ৰী মোদীয়ে আৰম্ভ কৰিব তাৰ পূৰ্বে ৰাষ্ট্ৰীয় বিজেপিৰ সভাপতিজন অসমলৈ অহাটো এইটো সূচাইছে ইয়াৰোপৰি এইটো সূচাইছে যে বৰ্তমান সময়ত ৰাজ্যিক বিজেপিক
ঠন ধৰি তোলাত যিটো ভূমিকা ৰাষ্ট্ৰীয় সভাপতি হিচাপে জে পি নাড্ডাই কৰিব লাগে সেয়া বুথ পৰ্যায়ৰ পৰা মণ্ডলৰ পৰা একেবাৰে যুৱ মৰ্চাৰ পৰা আৰম্ভ কৰি ৰাজ্যিক সভাপতিজনলৈকে এই সকলো দিশ আলোকপাত কৰিব আৰু ইয়াতে এটা কথা অতি সুস্পষ্ট যে বৰ্তমান সময়ত যিজন আমাৰ অসমৰ অন্যতম কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱাল ইয়াৰ পূৰ্বতে তেখেত ৰাজ্যসভালৈ মনোনীত হৈ পেলাই কেন্দ্ৰীয় মন্ত্ৰীসভাত চামিল হোৱা এজন সদস্য তেখেতে বৰ্তমান সময়ত কোনখন আসন লাভ কৰিব তেখেতক কোনখন লোকসভা সমষ্টিৰ পৰা প্ৰতিদ্বন্দ্বিতা কৰাৰ সুযোগ দিয়া হ'ব সমষ্টি পুনৰনিৰ্ধাৰণৰ পাছত কোনটো বিজেপিৰ কাৰণে সৰ্বানন্দ সোণোৱালৰ কাৰণে অনুকূল সমষ্টি হ'ব এইসমূহ কিন্তু যি ৰাজনৈতিক গণিত এই গণিত কৰিবৰ কাৰণে কিন্তু বৰ্তমান সময়ত জে পি নাড্ডা অসমত উপস্থিত হৈছে বুলি বহু ক্ষেত্ৰত দাবী কৰিব পাৰি হয় ৰিজা হয় নিশ্চয়কৈ জে পি নাড্ডাৰ অসম ভ্ৰমণৰ সন্দৰ্ভত সবিশেষ তথ্য বিশ্লেষণ কৰিলে অঞ্জুমান ভৰদ্বাজে নিশ্চয়কৈ আজি জে পি নাড্ডাই যি কাৰ্যনিৰ্বাহক সভাত অংশগ্ৰহণ কৰিব এই সভাখন নিশ্চয়কৈ ৰাজনীতিৰ বাবে এটা গুৰুত্বপূৰ্ণ দিন হ'ব কাৰণ 17 জানুৱাৰীত অসমলৈ আহি আছে ৰাহুল গান্ধী আৰু ৰাহুল গান্ধী অসম ভ্ৰমণৰ পূৰ্বে জে পি নাড্ডাৰ যি অসম ভ্ৰমণ বা বিজেপিৰ বাবে এয়া এক বিশেষ পদক্ষেপ বুলি গণ্য কৰা হৈছে ৰাজনৈতিক মহলত নিশ্চয়কৈ এই গোটেই কাৰ্যনিৰ্বাহখনৰ সন্দৰ্ভতেই বা সভাখনৰ সন্দৰ্ভত আমি পৰৱৰ্তী সময়ত প্ৰাগ নিউজ ডিজিটেলৰ দৰ্শকসকলক জনাই যাম সবিশেষ তথ্য জে পি নাড্ডাৰ কাৰ্যসূচীসমূহ কেনেকুৱা হ'ব পৰৱৰ্তী সময়ত টিকটৰ বিষয়টোৱে তেওঁৰ এই কাৰ্যনিৰ্বাহক সভা বা তেওঁৰ এই ভ্ৰমণটোত ঠাই পাবনে নাপায় সমগ্ৰ তথ্য আমি জনাই যাম প্ৰাগ নিউজ ডিজিটেলৰ দৰ্শকসকলক আৰু আছে খবৰ দিনটোৰ পৰৱৰ্তী বাতৰিৰ বাবে চাই থাকক প্ৰাগ নিউজ ডিজিটেল।